আৰু এই মুহূৰ্তৰ এটা অতি খুবেই গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছো। বতৰ বিজ্ঞান কেন্দ্ৰৰ এটা প্ৰতিবেদন এতিয়া দেশজুৰি ব্যাপকভাৱে চৰ্চিত হৈ পৰিছে। কিন্তু বতৰ বিজ্ঞান কেন্দ্ৰৰ সেই প্ৰতিবেদনত কোৱা হৈছে যে প্ৰচণ্ড শীতল ঢৌৰ পৰা সুৰক্ষিত নহয় দেশৰ 40% লোক, অৰ্থাৎ 40% লোক অসুৰক্ষিত। সবিশেষ এই মুহূৰ্তত আমি তো দৰ্শকসকলৰ বাবে লৈ ৰাখিছো এটা অতি গুৰুত্বপূৰ্ণ খবৰ। প্ৰচণ্ড শীতল ঢৌৰ পৰা সুৰক্ষিত নহয় ভাৰতৰ 40% লোক, প্ৰায় 40% লোক শীতলহৰত অসুৰক্ষিতৰ ভিতৰত শীৰ্ষত আছে উত্তৰ প্ৰদেশ। শীৰ্ষস্থান দখল কৰিছে উত্তৰ প্ৰদেশে, শীৰ্ষত উত্তৰ প্ৰদেশ। উত্তৰ প্ৰদেশৰ 75খন জিলাৰ তথ্য প্ৰকাশ কৰা হৈছে। 46% জিলাৰ 44% লোক শীতলহৰৰ পৰা অসুৰক্ষিত বুলি কোৱা হৈছে। অসম, মেঘালয়, ত্ৰিপুৰাত 20 দিনতকৈ অধিক বৰষুণৰো সম্ভাৱনাৰ তথ্য ব্যক্ত কৰা হৈছে, যাৰ ফলত ৰাজ্যকেইখনত বানপানীৰ আশংকা প্ৰকাশ কৰা হৈছে। কিছু প্ৰান্ত আংশিকভাৱে বানপানীৰ আশংকা প্ৰকাশ কৰা হৈছে। অসমৰ 23খন জিলা বানৰ বাবে অতি অসুৰক্ষিত বুলি এটা বিশেষ প্ৰতিবেদনত প্ৰকাশ কৰা হৈছে। প্ৰচণ্ড শীতল ঢৌৰ পৰা সুৰক্ষিত নহয় ভাৰতৰ 40% লোক, এটা বিশেষ প্ৰতিবেদনত এই তথ্য ইতিমধ্যে প্ৰকাশ কৰা হৈছে। শীতল অসৰত অসুৰক্ষিতৰ ভিতৰত শীৰ্ষস্থানত আছে উত্তৰ প্ৰদেশ। উত্তৰ প্ৰদেশৰ 75খন জিলা অসুৰক্ষিত শীতলহৰত বুলি প্ৰকাশ কৰা হৈছে। আমি জনাই আছোঁ ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা ক্লাইমেট হাজাৰ্ডছৰ এটা বিশেষ প্ৰতিবেদনত এই তথ্য ইতিমধ্যে প্ৰকাশ কৰা হৈছে, য'ত কোৱা হৈছে যে দেশৰ 36% জিলা আৰু 40% লোক প্ৰচণ্ড শীতল ঢৌৰ পৰা সুৰক্ষিত নহয় বুলি প্ৰকাশ কৰা হৈছে। তথ্য ইতিমধ্যে প্ৰকাশ কৰিছে কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা। আৰু উত্তৰ প্ৰদেশৰ 75খন জিলা শীতল ঢৌৰ পৰা সুৰক্ষিত নহয় বুলি প্ৰকাশ কৰা হৈছে। ইয়াত অসমৰ তথ্য প্ৰকাশ কৰা হৈছে, সেয়াও আমি ইতিমধ্যে উল্লেখ কৰিছোঁ। বিশেষকৈ দিল্লী, উত্তৰ প্ৰদেশৰ তথ্য প্ৰকাশ কৰা হৈছে আৰু য'ত কোৱা হৈছে যে অসম, মেঘালয়ৰ যথেষ্ট সংখ্যক জিলা আৰু সেই জিলাসমূহৰ 44% লোক অসুৰক্ষিত বুলি ইতিমধ্যে প্ৰকাশ কৰা হৈছে শীতল ঢৌৰ পৰা। এই তথ্য ইতিমধ্যে প্ৰকাশ কৰা হৈছে বিহাৰ, ঝাৰখণ্ড, ৱেষ্ট বেংগল, কৰ্ণাটক, উৰিষ্যা, মহাৰাষ্ট্ৰ, উত্তৰাখণ্ডৰো যথেষ্ট তথ্য ইতিমধ্যে প্ৰকাশ কৰা হৈছে। আৰু এই সময়ছোৱাত কৰ্ণাটক, উৰিষ্যা, মহাৰাষ্ট্ৰ, উত্তৰাখণ্ডকে ধৰি বিভিন্ন প্ৰান্তত 20 দিনতকৈ অধিক সময় বৰষুণ হোৱাৰ আগজাননী প্ৰকাশ কৰা হৈছে। য'ত অসম, মেঘালয়, ত্ৰিপুৰা, কেৰালাকে ধৰি কেইবাখনো জিলাত এই বৰষুণৰ আগজাননীৰ তথ্য প্ৰকাশ কৰা হৈছে। কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা তথ্য প্ৰকাশ কৰা হৈছে। আমি সেই তথ্য ইতিমধ্যে জনাইছোঁ যে শীতৰ লহৰত অসুৰক্ষিতৰ ভিতৰত শীৰ্ষস্থান দখল কৰিছে উত্তৰ প্ৰদেশ। উত্তৰ প্ৰদেশৰ 75খন জিলা অসুৰক্ষিত বুলি ইতিমধ্যে প্ৰকাশ কৰা হৈছে। আমি প্ৰথমৰ পৰা সেই খবৰ পুনৰ এই মুহূৰ্তত টাইমিত দৰ্শকলোক জনাব বিচাৰিছোঁ। এটা অতি গুৰুত্বপূৰ্ণ খবৰ, কিন্তু বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা এক বিশেষ প্ৰতিবেদন প্ৰকাশ কৰা হৈছে য'ত বৰষুণৰ সম্ভাৱনাৰ কথা ব্যক্ত কৰা হৈছে। অসমৰ তথ্য দিয়া হৈছে যে অসমৰ কেইবাখনো জিলা বানৰ বাবে অসুৰক্ষিত বুলি এই প্ৰতিবেদনত প্ৰকাশ কৰা হৈছে।